বর্তমান দুইটা আড়াইটা আড়াইটা বাজিল বা সিনেমা চাই আছো আমি মোবাইলত এনেকে প্রায় চাওঁ আমি আৰু আধা হৈছে মাত্ৰ চিনেমাখন আৰু আধা আছে অৰ্থাৎ আমি এনেকৈ পোহৰ কৰোঁ ন কিমান দিন আমি এনেকৈ পোহৰ কৰোঁ তো এই বস্তুবিলাক মানে বহুত মিছ কৰিম যিটো বস্তু মানে কেৱল দোস্তিৰ লগত দেহ তো মানে বেলেগ সম্পৰ্কত এইবিলাক নাথাকে এইবিলাকে মনত পৰিব ঘৰৰ জনক সেয়া এই ভিডিঅ'ৰ জৰিয়তে অলপমান সাঁচি থকাৰ চেষ্টা কৰিলোঁ নমস্কার বন্ধু সকল আকৌ লগ পালোঁ অন্য ভিডিওত তো আজি আমি বর্তমান গৈ আছোঁ এতিয়া ভাত খাবলৈ আৰু আজি আমাৰ বোকাখাত ৰজাবাৰীত আমাৰ আজি শেষ নিশা আৰু শেষ নিশাত আজি নাট নিবেদন হ'ব স্বৰমধন্য নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ নাট্যৰূপ সতি বেউলা তো কাইলৈ আমি গৈ আছোঁ নগাঁও দুটি নিশাৰ বাবে নগাঁৱত সকলোকে লগ পাম বুলি আশা ৰাখিছোঁ নগাঁৱৰ ফুৰিছে লিংকন পেট বহা ন তো নগাঁৱৰ পেট বহাত সকলোকে লগ পাম যিখিনি নগাঁৱৰ স্থানীয় বাসিন্দা পেট বহাৰ ওচৰৰ সেইখিনি সকলোকে লগ পাম বুলি আশা ৰাখিছোঁ আৰু যোনে যোনে তাৰ পৰা মোৰ ভিডিঅ' চাই এটা কমেণ্ট দিব বুলি আশা ৰাখিছোঁ আৰু বোকাখাতৰ পৰা কোনে কোনে চাইছে মোক এটা কমেণ্ট দিব তাৰপিছত নগাঁৱত দুদিন থাকি আমি গৈ আছোঁ নলবাৰী আকৌ নলবাৰী তো নলবাৰীলৈকে খুব এক্সাইটেড হৈ আছোঁ নাটক কৰিব মোৰ লোকেল বুলি ক'ব পাৰি যিহেতু মোৰ ঘৰ ৰঙিয়াত ৰঙিয়াৰ পৰা নলবাৰী বেছি দূৰ নহয় তো ঘৰৰ পৰা অহা যোৱা কৰিম মই তাতো দুদিন তাৰপিছত আমাৰ শেষ এক্সাইটেড হৈ আছোঁ শেষ হ'ব সোনকালে কিন্তু দুখো লাগে অলপ এতিয়া দুখটো নাই বাৰু কাৰণ শেষ হোৱা নাই যিদিনা শেষ হ'ব সেইদিনা হয়তো দুখ লাগিব বা সিদিনা নালাগিলেও তাৰ দুদিনমান পিছত লাগিব কাৰণ নমাহ এটা ঠাইত একেলগে আমি এটা পৰিয়াল আছোঁ সেই পৰিয়ালটো নমাহ থকাৰ পিছত কিমান আপোন হৈ যায় সেইটো এক্সপ্লেইন কৰিবৰ দৰকাৰে নাই তাৰপিছত যেতিয়া বেলেগ হৈ যাম তেতিয়া কেনে ফিল এটা হ'ব নিশ্চয় আপোনালোকেও গম পাইছে তো বেয়া লাগিব যথেষ্ট বেয়া লাগিব ঘৰত তিনিমাহ থাকিম তাৰপিছত আকৌ আহিম আকৌ লগ পাম সকলোকে সকলোকে নাপাওঁ কাৰোবাক কাৰোবাক এৰিব লাগিব কাৰোবাক কাৰোবাক আকৌ নতুনকৈ ফ্ৰেণ্ডশ্বিপ বনাব লাগিব তো এআই জীৱন এআই লাইফ এনেকৈ চলিব উৰণীয়া পক্ষী আমি উৰি ফুৰি ভাল পাওঁ এনেকৈ তাৰে কওক ব্লগটো প্ৰথমৰ পৰা শেষলৈকে ইয়াত যিহেতু আজি লাষ্ট নাইট দেখুৱাব চেষ্টা কৰিম ইয়াৰ পৰিৱেশসমূহ চাই ৰাখি খাই আহিলোঁ আৰু এতিয়া গৈ আছোঁ ৰুমলৈ বুলি ৰুমত গৈ অকণমান ৰেষ্ট ল'ম তাৰপিছত সন্ধিয়া ছয় বজাৰ পৰা শ্ব' দিছে চাৰে পাঁচটাত আহিব লাগিব তো চাওঁ আজি হেৰি আমাৰ ৰাভাহঁত আজি ৰাভাহানীহঁত হেৰি খাব গৈছে খতি পেৰা খাব গৈছে হেৰি হওক পেৰা খাব গৈছে বোকাখাতৰ পেৰা বোকাখাতৰ পুৰি আপোনালোকে জানে পেৰা বুলি ক'লে বোকাখাত অসমৰ ভিতৰত শ্ৰেষ্ঠ পেৰা পোৱা যায় বোকাখাতত আৰু কলপাতত পুৰি পুৰি কলপাতত দিয়ে তো সেই বস্তুটো এক্সপিৰিয়েঞ্চটো আপোনালোকক দেখুৱাব চেষ্টা কৰিম কাইলৈ যদি জাৰ্ণিত তাত গাড়ীখন ৰয় তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক ৰাতিলৈকে ধামাকা হ'ব লাগে অকণমান ৰেষ্ট লৈ ওলাই আহিলোঁ অলপ বিহুৰ কৰ্মশালা চলি আছে তো কৰ্মশালা দেখুৱাই আছোঁ অলপমান কেনেকুৱা হৈছে আপোনালোকে অলপমান চাওকচোন মৰমৰ বিহুঠাইসকলক কিছু কিছু আগতে অনুৰোধ জনাইছোঁ আৰু আমাৰ হুঁচৰিজনক আমি সমুদ্ৰ বিদায় নিশা বিদায় নাটক আজি সতি বেউলা নাটকখনৰ আজি হয়তো লাষ্ট হ'বলৈ গৈ আছে আজি দৰ্শনীটোৱে সতি বেউলা দৰ্শনীৰ শেষ দৰ্শনী মানে সতি বেউলা নাটকখন আমাৰ সচৰাচৰ মানে
হয়ে আছে বছর তো থার্ড মানে লাস্ট নাইট হয় হলে তিন নম্বর নিশা হয় তিন নম্বর নিশা হলে আমার নেক্সট দুটা পেন্ডেল দুদিনিয়া তো ক্ষতিবেলা হওয়া চান্স নাই হবও পারে রাইজর বিপুল দাবি যদি আহে তেতিয়া কিন্তু হওয়ার চান্স খুবই কম সেই কারণে আমি আজিয়ে শেষ বলে ভাবি ক্ষতিবেউলাখনক বিদায় দিম আর খুব বেশি বেয়া লাগিব ক্ষতিবেউলাখনের প্রত্যেকটা কস্টিউমে বেলেগ আছিল প্রত্যেকটা ডাইলগে বেলেগ আছিল এটা সুকীয়া পরিবেশ আছিল সেই নাটকখনের আর সেই নাটকখন আজি বিদায় দিম তো ভিডিওটা প্রথমের পর শেষলৈকে ক্ষতিবেউলা আবাহন থিয়েটার অভিজিৎ ভট্টাচার্য বিদায় হবলৈ গৈ আছে আজি আমার অন্তিম শো আজি লাস্ট শো এই আজি আমি আছো বোকাখাটত বেয়া লাগেছে খুব ধুনিয়া নাটক এখন আছে ভাল নাটক মিস করম একচুয়ালি এখন নাটক বুলিয়ে নয় প্রত্যেকজন এক্টর প্রত্যেকজন ডান্সার প্রত্যেকজন কলাকুশলীর সদায় নাটক যেটা শেষ হয় বছর শেষের দিন খুব দুঃখ লাগে একটা ক্যারেক্টার আমি প্লে করে থাকা হয় সেই ক্যারেক্টারটা আজিপরার আমার মনেরপরা ওলাই যাব সেটার কারণে দুঃখ লাগে যা নহ এটা একটা পরিক্রমা এই দুবছর গোল আকৌ অবছর তেনকাই হব অবছর গোল নতুন ক্যারেক্টার প্লে করব লাগে যে নহ ক্ষতিবেলা নাটক খুব ধুনিয়া নাটক আছিল রাইজে খুব ধুনিয়াকে আঁকোয়ালি লৈছিল আর মোর ক্যারেক্টারটো মই নিজে পড়ি ভাল পাইছিল লক্ষ্মীদেৱৰ ক্যারেক্টারটো খুব ধুনিয়া আকৌ ভবিষ্যতে এনেকুৱা সুবিধা পালে আকৌ ভালকে করব চেষ্টা করব ধন্যবাদ।